আপোনালোকক পুনৰবাৰ আকৌ এবাৰ স্বাগতম জনাইছো মোৰ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। তো বন্ধুসকল, এইটো ভিডিঅ'ত আপোনালোকে জানিব পাৰিব আপোনালোকৰ যিসকলে আসাম ডাইৰেক্ট ৰিকুৱাৰমেণ্টৰ আপোনালোকে গ্ৰেড 3 যেটো এছএছ লেভেলত আপোনালোকে এক্সাম দিছিলে যোৱা 15 তাৰিখে, সেই এক্সামৰ আপোনালোকৰ যিখন ওএমআৰ এনসাৰ শিট আছিলে, সেই ওএমআৰ এনসাৰ শিটখন আপোনালোকে কিদৰে ডাউনলোড কৰিব পাৰিব। তো প্ৰথমতে আপোনালোকক ওএমআৰ শিট পাবলৈ হলে আপোনালোকে এই ওয়েবসাইটত ভিজিট কৰিব লাগিব। এটো ষ্টেট লেভেল ৰিকুৱাৰমেণ্ট কমিশনৰ অফিচিয়েল ওয়েবসাইট হয়। এটো গ্ৰেড 3 পোষ্টৰ কাৰণে আপোনালোকে যিসকলে সায়েন্স আৰু বেলেগ ষ্ট্ৰীমৰ পৰা আপোনালোকে এক্সাম দিছিলে। তো আপোনালোকক প্ৰথমতে ইয়াতে ভিজিট কৰাৰ পাছত আপোনালোকে ইয়াতে আপোনালোকৰ এপ্লিকেশন আইডি আৰু আপোনালোকৰ পাসওয়াৰ্ড দি আপোনালোকে লগইন কৰিব লাগিব। তো আপোনালোকক মই মোৰ ভিডিও ডেসক্ৰিপচন বক্সত মই এই লিংকখন মই প্ৰভাইড কৰি দিছো। আপোনালোকে মোৰ এই ভিডিও ডেসক্ৰিপচন বক্স চেক কৰিলে আপোনালোকে এই লিংকত আপোনালোকে পুনপুনে আহিব পাৰিব। এই লিংকত আহাৰ পাছত আপোনালোকে ইয়াতে লগইন বটন যেটো আছে এই বটনত আপোনালোকে ক্লিক কৰিব। তো ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকৰ এপ্লিকেশন নম্বৰ যেহেতু সকলোৰে আপোনালোকৰ আছে আৰু আপোনালোকৰ নিজাববীয়া এটা পাসওয়াৰ্ড আপোনালোকৰ নিশ্চয় আছে। তো এই এপ্লিকেশন আইডি আৰু পাসওয়াৰ্ড আপোনালোকে প্ৰথমতে ইয়াতে ফিল কৰিব। তো মই ইয়াতে এটা এপ্লিকেশন নম্বৰ আৰু পাসওয়াৰ্ড দি মই ইয়াতে লগইন বটনত ক্লিক কৰি দিলো। এনেকুৱা এটা ইন্টাৰফেস আপোনালোকৰ মোবাইলৰ সন্মুখত আপোনালোকে দেখা পাব। ইয়াতে আপোনালোকৰ সক অপশন ফৰ ওএমআৰ এনসাৰ শিট ডাউনলোড পেপাৰ 3 বুলি লিখা আছে, যেটো আপোনাৰ এছএছ লেভেলৰ পোষ্টৰ কাৰণে আছিলে। তো ইয়াতে আপোনালোকে আৰু অলপ তলৰ পৰা স্ক্ৰল ডাউন কৰিলে দেখা পাব অনলাইন পেমেন্ট ওএমআৰ ডাউনলোড পেপাৰ 3 ইজ পেন্ডিং। তো ইয়াতে পেন্ডিং বুলি দেখাই আছে। এই পেন্ডিংটো নাথাকে আপোনালোকে প্ৰথমতে কি কৰিব লাগিব, আপোনালোকৰ 50 रुपीस এটা পেমেন্ট কৰিব লাগিব। তো ইয়াতে আপোনালোকে পেমেন্টটো কৰিব কিদৰে বলক এতিয়া আপোনালোকক দেখুৱাই দিও। তো ইয়াতে প্ৰথমতে ওপৰত আপোনালোকে নিউ বুলি যেটো ফ্ল্যাশ হৈ আছে অপশন ফৰ ওএমআৰ এনসাৰ শিট ডাউনলোড, ইয়াতে আপোনালোকে সিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত আপোনালোকক অলপ স্ক্ৰল কৰিলে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আপোনালোকে ইয়াত দেখা পাব। ইয়াতে সক লিখা আছে ডিটেইলছ খিনি, আপোনাৰ নাম এড্ৰেছ গুটেইখিনি আপোনালোকে ইয়াতে চাব পাৰিব। আপোনালোকে ইয়াতে ফিস পেমেন্ট কৰিবলৈ হলে আপোনালোকে তলত এটা অপশন পাব, সক ইয়াতে গো টু পেমেন্ট অপশন বুলি আপোনালোকে এটা অপশন ইয়াতে পাই আছে। মই জুম কৰি আপোনালোকক দেখাই দি আছো। ইয়াতে সক গো ফৰ পেমেন্ট, ঠিক ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক ডাইৰেক্টলি ৰিডাইৰেক্ট কৰা হ'ব আপোনালোকক পেমেন্ট অপশনলৈ। ইয়াতে বহুকেইটা অপশন আছে পেমেন্ট কৰিবৰ কাৰণে। আপোনালোকে যোনটো অপশন সিলেক্ট কৰিব সেই অপশনৰ যোগেদি আপোনালোকে আপোনালোকৰ 50 টকা পেমেন্টটো আপোনালোকে কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে এই 50 টকা যে পেমেন্ট যদি আপোনালোকে নকৰে আপোনালোকৰ ওএমআৰ এনসাৰ শিট যেটো আপোনালোকে কিন্তু নাপাব। তো ইয়াতে পেমেন্ট কৰিবলৈ হলে আপোনালোকে গুটেইকেইটা অপশন ইয়াতে আপোনালোকে দেখা পাই আছে। ইয়াতে ইউপিআই আছে, আপোনালোকে নেট বেংকিং, ক্ৰেডিট কাৰ্ড আৰু কিউআৰ কাৰ্ডৰ জৰিয়তেও আপোনালোকে পেমেন্টটো কৰিব পাৰিব। তো মই ইয়াতে ইউপিআই ৰ জৰিয়তে আপোনালোকক পেমেন্ট কৰি দেখুৱাই দিম। ইয়াতে আপোনালোকৰ যিহেতু গুগল পে, ফোন পে আজিকালি সকলোৰে থাকে, যিসকলৰ গুগল পে, ফোন পে আৰু পেটিএম আছে আপোনালোকৰ ইউপিআই আইডিৰ জৰিয়তে আপোনালোকে পেমেন্টটো কৰিব পাৰিব। ইউপিআই আইডিৰ জৰিয়তে পেমেন্ট কৰিবলৈ হলে আপোনালোকে ইউপিআই যেটো অপশন আছে ইয়াতে সিম্পলি আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াতে দুটা অপশন আপোনালোকে দেখা পাব। ইয়াতে আপোনালোকৰ ইউপিআই আইডিৰ জৰিয়তে পেমেন্ট কৰিব পাৰিব আৰু ইয়াতে পে বাই এনি ইউপিআই এপ। তো পে বাই এনি ইউপিআই এপ যেটো আছে ইয়াতে আপোনালোকে সিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত যেটো আপোনালোকৰ পেটিএম যদি আছে আপোনালোকৰ পেটিএম ইয়াতে দেখা পাব। আপোনালোকৰ গুগল পে নহলে ফোন পে আপোনালোকে যিকোনো এটা এপছ দি আপোনালোকে পেমেন্টটো কমপ্লিট কৰিব পাৰিব। ইয়াতে সিম্পলি মই ফোন পে দি আপোনালোকক পেমেন্টটো কৰি দেখুৱাই দিম। তো ইয়াতে মই ফোন পেত ক্লিক কৰি দিলো। ফোন পেত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডাইৰেক্ট পেমেন্ট ফোন পেত এপ যেটো আছে সেই এপছত সোমাই যাব। আপোনালোকে সোমাই যোৱাৰ পাছত ডাইৰেক্টলি আপোনালোকৰ পেমেন্ট কৰিবলৈ কোৱা হ'ব। ইয়াতে আপোনালোকে আপোনালোকৰ বেংক একাউন্ট সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পাছত আপোনালোকে পে যেটো লিখা আছে ইয়াতে আপুনি সিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত আপোনাৰ পিনটো মাৰি দিয়াৰ লগে লগে আপোনালোকৰ পেমেন্ট আপোনালোকৰ সাকসেস হৈ যাব। তো বন্ধুসকল, অলপ সময় ওয়েট কৰাৰ পাছত পেমেন্ট সাকসেস ঠিক এইদৰে হৈ যাব। হৈ যোৱাৰ পাছত সক এটো হৈ যোৱাৰ পাছত আপোনালোকক অটোমেটিক ইয়াতে এটা পপআপ আপোনালোকৰ সন্মুখত আহিব। এই পপআপত ডিটেইলছ আপোনালোকৰ দিয়াই আছে যে আপোনালোকৰ পেমেন্ট সাকসেসফুল হৈছে। আপোনালোকৰ এপ্লিকেশন আইডি নম্বৰ ইয়াতে দিয়া আছে। আপোনালোকৰ ট্ৰানজেকচন ষ্টেটাস ইয়াতে সাকসেসফুল যেহেতু ইয়াতে দেখাই দিছে। তো ইয়াতে তাৰ পাছত আপোনালোকে ক্লিক হিয়াৰ ফৰ লগইন যেটো অপশন আছে এই অপশনত সিম্পলি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আপোনালোকে পাই যাব। তো বন্ধুসকল, ইয়াতে আপোনালোকে
পেমেন্ট কৰাৰ লগে লগে আপোনালোকৰ OMR এনসাৰ শিট যিখন আপোনালোকে লিখি থৈ আহিছিলে এক্সাম হলত সেই OMR শিট লগে লগে নাপায় আপোনালোকক ইমেইল আইডি নহলে মোবাইল ফোনত আপোনালোকে যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ দিছিলে তাতে আপোনালোকক জনাই দিয়া হ'ব আপোনালোকে কোন দিনা আপোনালোকৰ OMR এনসাৰ শিট যিখন সেই এনসাৰ শিটখন পাব তো ঠিক এনেকুৱা ধৰণে আপোনালোকে পোনপ্ৰথমতে পেমেন্টটো কৰিব যিসকলৰ আপোনালোকৰ OMR এনসাৰ শিটৰ প্ৰয়োজন এনসাৰ শিটখন পালে আপোনালোকে মিলাই চাব পাৰিব কিমান নম্বৰ হয়তো আপোনালোকে পাব বন্ধুসকল যদি ভিডিওটো ভাল লাগি থাকে ভিডিওটোত এটা লাইক মাৰি চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিয়নো এনেকুৱা ধৰণৰ ৰিলেটেড ভিডিও মই মোৰ চেনেলত সদায় আপলোড দি থাকো